सर्वेभ्यो नमो नमः मोर এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আগৰ ক্লাছত আমি বাক্যৰ বিষয়ে আলোচনা কৰি আছিলো। আমি বাক্যৰ ওপৰত 4টা ক্লাছ কৰিছো। আশা কৰিছো আপোনালোকে সেইখিনি ভালদৰে বুজি পাইছে। তাৰ আগত আমি বৰ্ণ, লিংগ, বচন, পুৰুষ, সৰ্বনাম পদ, ধাতু পৰিচয়, ধাতু ৰূপ, শব্দ ৰূপ, বিভক্তি ইত্যাদিৰ বিষয়ে আলোচনা কৰিছো। আশা কৰিছো নিশ্চয়কৈ হেবোৰ আপোনালোকে চাইছে তথা হেবোৰ বুজি পাইছে। ঠিক আছে, আজি আমি এটা নতুন বিষয় আলোচনা কৰিম বুলি মনস্থ কৰিছো। ঠিক আছে, সেই নতুন বিষয়টো হৈছে প্ৰত্যয়। আমি আজি প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰিম। আহকচোন আজি আমি প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰো। পোনপ্ৰথমে আমি কৃত প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰিম। কৃত প্ৰত্যয় কি তথা কৃত প্ৰত্যয় কেতিয়া প্ৰয়োগ হয়, আমিনো কেইটা কৃত প্ৰত্যয় পাওঁ। ঠিক আছে, তেনেহলে পলম নকৰি আৰম্ভ কৰো। মই ইয়াত এইখিনি লিখিয়ে থৈছো। আমি পোনপ্ৰথমে কৃত প্ৰত্যয়নো কোনবোৰ তথা এইবোৰ কেতিয়া প্ৰয়োগ হয় তথা কাৰ লগতনো কৃত প্ৰত্যয়বোৰ সংযোগ হয় সেই বিষয়ে চাই লওঁ। ঠিক আছে, আৰম্ভ কৰিছো। ধাতোহ মানে ধাতোহ এই সূত্ৰটো অনুসৰি তৈব অনিয়ৰ ইয়ত ন্যত কিয়প ইত্যাদি যি কেতবোৰ প্ৰত্যয় ধাতুৰ লগত যোগ হৈ প্ৰয়োগ হয় তাকেই কৃত প্ৰত্যয় বোলে। কি কৈছে ইয়াতে? তৈব অনিয়ৰ ইয়ত ন্যত কিয়প ইত্যাদি যি কেতবোৰ প্ৰত্যয় ধাতুৰ লগত যোগ হৈ প্ৰয়োগ হয় সেইবোৰক কৃত প্ৰত্যয় বোলে। ঠিক আছে, ইয়াতে হলনডাল দিব হৈছে। ঠিক আছে, মানে কি জীৱৰ প্ৰত্যয় মানে ধাতুৰ লগত সংযোগ হৈ প্ৰয়োগ হয় মানে ধাতুৰ লগত যুক্ত হয় সেইবোৰ প্ৰত্যয়ক কৃত প্ৰত্যয় বোলে। আমি ইয়াতে 5টা কৃত প্ৰত্যয় পালো। সেইকেইটা হৈছে তৈব অনিয়ৰ ইয়ত ন্যত কিয়প। ঠিক আছে, আমি ইয়াৰ বিষয়ে আগলৈ আলোচনা কৰিম। মানে কৃত প্ৰত্যয়নো কেতিয়া প্ৰয়োগ হয় নেক্সট সেইটো চাই লৈছো। ঔচিত্য অৰ্থাৎ কোনো এটা কাম কৰা উচিত তেনে অৰ্থত কৃত প্ৰত্যয় ব্যৱহাৰ হয়। মানে কি কৈছে? ঔচিত্য, ঔচিত্য মানে কি উচিতৰ ভাৱে হৈছে ঔচিত্য ন, যিটো উচিত মানে অৰ্থাৎ কৰা উচিত তেনেকুৱা ক্ষেত্ৰত মানে কৃত প্ৰত্যয়যুক্ত হয়। অৰ্থাৎ তৈব অনিয়ৰ ইয়ত ন্যত কিয়প ইত্যাদি প্ৰত্যয়বোৰ যুক্ত হয়। ঠিক আছে, আমি কৃত প্ৰত্যয় এই 5টা জানিলো কি কি ন, তথা কেতিয়ানো তাৰ প্ৰয়োগ হয় গম পালো যে উচিত অৰ্থত কৃত প্ৰত্যয়ৰ প্ৰয়োগ হয়। ঠিক আছে, ঔচিত্য অৰ্থাৎ উচিত অৰ্থত, এইটো মনত ৰাখিব। নেক্সট আৰুনো এইবোৰনো ক'ত প্ৰয়োগ হয় আৰু চাই লৈছো। কৰ্মবাচ্য আৰু ভাৱবাচ্যত ইয়াৰ প্ৰয়োগ হয়। অৰ্থাৎ কৃত প্ৰত্যয়ৰ প্ৰয়োগ কৰ্মবাচ্য আৰু ভাৱবাচ্যত প্ৰয়োগ হয়। আমিতো গমেই পাইছো কৰ্মবাচ্য কি ভাৱবাচ্য কি। যেতিয়া আমি বাচ্য আলোচনা কৰিছিলো তেতিয়া আমি এইখিনি সুন্দৰকৈ গম পাইছো। যদি আপোনালোকে বাচ্যৰ ক্লাছখিনি চোৱা নাই সেইখিনি চাই ল'ব। ঠিক আছে, মানে কৃত প্ৰত্যয়খিনি ভাৱবাচ্য আৰু কৰ্মবাচ্যত প্ৰয়োগ হয়। কৰ্মবাচ্য মানে কি য'ত কৰ্মটোৱে প্ৰধান সেইবোৰ হৈছে কৰ্মবাচ্য, আৰু য'ত ভাৱটোৱে প্ৰধান অৰ্থাৎ ক্ৰিয়াটোৱে প্ৰধান সেইবোৰ হৈছে ভাৱবাচ্য। ঠিক আছে, মানে কৰ্মবাচ্য আৰু ভাৱবাচ্যত কৃত প্ৰত্যয়বোৰ প্ৰয়োগ হয়। এইখিনি জানিলো। ঠিক আছে, আমি ইয়াৰে উদাহৰণ চাই লৈছো। মানে কৈছে ইয়াতে দিছে যে ময়া স্থাতব্যম, মানে ইয়াতে স্থাতব্যমটোত কি প্ৰত্যয়যুক্ত হৈছে ন, স্থা ধাতু যোগ তব্য প্ৰত্যয় হৈছে হৈ কিনে স্থাতব্যম হৈছে। স্থা প্লাছ তব্য স্থাতব্যম। ঠিক আছে, ময়া স্থাতব্যম মানে ময়া মানে মই ইয়াতে থকাটো উচিত। স্থাতব্যম ময়া স্থাতব্যম মই ইয়াত থকা উচিত। ঠিক আছে, উচিত অৰ্থত প্ৰয়োগ হ'ব বুলি কৈছিলো, ইয়াতে প্ৰয়োগ হৈছে ন ময়া স্থাতব্যম। স্থাতব্যমত স্থা প্লাছ তব্য ইয়াতে তব্য প্ৰত্যয় যুক্ত হৈছে। ঠিক আছে, এতত ন দেয়ম এইটো নিদিবা অৰ্থাৎ এইটো দিয়া উচিত নহয়, ন দেয়ম। ঠিক আছে, ইয়াতে দেয়মটোত মানে কি প্ৰত্যয়যুক্ত হৈছে চাই লৈছো। দা প্লাছ ইয়ত, ইয়ত প্ৰত্যয়যুক্ত হৈছে। দা ধাতু প্লাছ ইয়ত প্ৰত্যয়। ঠিক আছে, হৈ কিনে দেয়ম হৈছে। ঠিক আছে, নেক্সট উদাহৰণটো চাই লৈছো। তব ইদং কৰণীয়ম, তব ইদং কৰণীয়ম মানে
তব মানে কি তোমাৰ ইদম এইটো করণীয় মানে কৰা উচিত তুমি এইটো কৰা উচিত ঠিক আছে উচিত অর্থাৎ প্রয়োগ হবলৈ কৈছো আমি আগতে করণীয়ম সেই কারণে ক্রি ধাতু প্লাস অনিয়র প্রত্যয় যুক্ত হয়েছে ন ক্রি ধাতু প্লাস অনিয়র প্রত্যয় হই কিনে করণীয়ম হয়েছে ঠিক আছে এটু বুঝি পাইছে মানে এনেকুৱাকৈ আমি আগলৈ প্ৰত্যয়বোৰৰ আলোচনা কৰিম আমি প্ৰথমে সূত্ৰটো লৈ কিনে চাই লৈছো ন ঠিক আছে নেক্সট দিছে ইয়াতে আন এটা সূত্ৰ চাই লৈছো কৃত প্ৰত্যয়বোৰ ভৱিষ্যৎ কালত আৰু ঔচিত্য আজ্ঞা আদি অৰ্থত ব্যৱহাৰ কৰা হয় ঠিক আছে ইয়াতে কৈছে যে কৃত প্ৰত্যয়বোৰ ভৱিষ্যৎ কালত অৰ্থাৎ ফিউচাৰ টেন্সত মানে ফিউচাৰ টেন্সত প্ৰয়োগ হয় ভৱিষ্যৎ কালত মানে আমি কি কৰিম মানে ভৱিষ্যতে আমি কিটো কৰিম তেতিয়া মানে কৃত প্ৰত্যয় যুক্ত হয় ঠিক আছে আমি ভৱিষ্যতে যিটো কৰিম বা ভৱিষ্যৎ কালত কৃত প্ৰত্যয় যুক্ত হয় নেক্সট থাকিল ঔচিত্য আমি এইটো পাইছো আগতে যে উচিত অৰ্থত কোনো এটা কাম কৰা উচিত ন তেনেকুৱা অৰ্থত কৃত প্ৰত্যয় যুক্ত হয় আমি ওপৰত পাইছো এই পাঁচটা প্ৰত্যয় ন হেগিটা প্ৰয়োগ হয় নেক্সট আজ্ঞা দিয়া অৰ্থত কাৰোবাক আমি আজ্ঞা কৰিলে তুমি এইটো কাম কৰা তুমি এইটো খোৱা তুমি যোৱা এনেকুৱা অৰ্থত ন এনি আৰু যিমান আছে আৰু মানে আজ্ঞা কৰাৰ অৰ্থত মানে কৃত প্ৰত্যয় যুক্ত হ'ব ঠিক আছে এইখিনি বুজি পাইছে কিবা সমস্যা আছে নেকি ঠিক আছে তেনেহলে আমি আগলৈ চাইছো এইখিনি পালো ইয়াৰে উদাহৰণ চাইছো তয়া গন্তব্যম ইয়াতে গন্তব্যমটোত কি প্ৰত্যয় যুক্ত হৈছে গম যোগ তব্য প্ৰত্যয় তয়া গন্তব্যম মানে তুমি যাব লাগিব তয়া গন্তব্যম এটো কি ভৱিষ্যৎ কালত হৈছে তয়া গন্তব্যম ঠিক আছে ইয়াতে গম ধাতু যোগ তব্য প্ৰত্যয় ভৱিষ্যৎ কালত প্ৰয়োগ হৈছে এটো ঠিক আছে তয়া গন্তব্যম গন্তব্যমটোত গম প্লাস তব্য প্ৰত্যয় যুক্ত হৈছে হৈ কিনে গন্তব্যম হৈছে এটো বুজি পালো নেক্সট ঔচিত্য অৰ্থত মানে উচিত অৰ্থত প্ৰয়োগ হোৱা আছে তেন পৰিহৰ্তব্য ঠিক আছে ঔচিত্য অৰ্থত প্ৰয়োগ হৈছে পৰিহৰ্তব্য হেতুৰ মানে পৰিহৰ্তব্যটো কেনেকৈ হ'ল হেতু চাই লৈছো মানে পৰি উপসৰ্গ ৰি ধাতু আৰু তব্য প্ৰত্যয় যুক্ত হৈছে মানে পৰিটো উপসৰ্গ আছে ন তাৰ লগত ৰি ধাতু আছে আৰু তব্য প্ৰত্যয় যুক্ত হৈছে ঠিক আছে হৈ কিনে পৰিহৰ্তব্য হৈছে এনেকৈ আমি ধাতুবোৰ চাম আগলৈও মানে কোনবোৰ ধাতুৰ লগত কি যুক্ত হয় বা প্ৰত্যয়বোৰ কেতিয়া যুক্ত হয় ঠিক আছে ইয়াতে পৰি উপসৰ্গ যুক্ত হৈছে প্ৰথমত তাৰ পিছত ৰি ধাতু আৰু তব্য প্ৰত্যয় যুক্ত হৈ পৰিহৰ্তব্য ঠিক আছে তেন পৰিহৰ্তব্য এইটো উচিত অৰ্থত ব্যৱহাৰ হৈছে নেক্সট আজ্ঞা দিয়া অৰ্থটো চাই লৈছো সৰ্বে এতত কৰ্তব্যম সৰ্বে মানে কি সকলোৱে এতত মানে এইটো কৰ্তব্যম এইটো মানে কৰিব লাগিব সকলোৱে এইটো কৰিব লাগিব কৰ্তব্যম মানে কৰিবলগীয়া ঠিক আছে আজ্ঞা দিয়া অৰ্থত প্ৰয়োগ হৈছে কৰ্তব্যম ইয়াতে কি প্ৰত্যয় যুক্ত হৈছে ক্ৰি ধাতু যোগ তব্য প্ৰত্যয় কৰ্তব্যম সৰ্বে এতত কৰ্তব্যম সকলোৱে এইটো কৰিব লাগিব মানে এইটো কৰণীয় সকলোৰে ঠিক আছে বুজি পাইছে এইটা মানে প্ৰথমৰটো উদাহৰণ হ'ল এটো হ'ল ভৱিষ্যৎ কালৰ উদাহৰণ নেক্সটটো হ'ল উচিত অৰ্থৰ পৰিহৰ্তব্য নেক্সট হ'ল কৰ্তব্যম এইটো হৈছে আজ্ঞা দিয়া অৰ্থত কাৰোবাক আমি আজ্ঞা কৰিলে কি হ'ব ঠিক আছে এইখিনি বুজি পাইছে আমি আগলৈ আগবাঢ়িছো ঠিক আছে আমি এতিয়া কেইটামান ভাৱবাচ্য আৰু কৰ্মবাচ্যত তব্য প্ৰত্যয় যুক্ত হোৱা পদ চাই লৈছো ঠিক আছে মানে কেইটামান ধাতুৰ লগত তব্য প্ৰত্যয় যুক্ত হ'লেনো কৰ্মবাচ্য তথা ভাৱবাচ্যত কি হ'ব সেইকেইটা চাই লৈছো দা ধাতু প্লাস তব্য প্ৰত্যয় দাতব্য ঠিক আছে দাতব্য স্থা ধাতু প্লাস তব্য প্ৰত্যয় স্থাতব্য সি ধাতু প্লাস তব্য প্ৰত্যয় চৈতব্য বিদ ধাতু প্লাস তব্য প্ৰত্যয় বেদিতব্য হন ধাতু প্লাস তব্য প্ৰত্যয় হন্তব্য বহ ধাতু প্লাস তব্য প্ৰত্যয় বোধব্য ক্রি ধাতু প্লাস তব্য প্ৰত্যয় কৰ্তব্য প্ৰচ্ছ ধাতু প্লাস তব্য প্ৰত্যয় প্ৰষ্টব্য ঠিক আছে গম ধাতু প্লাস তব্য প্ৰত্যয় গন্তব্য চিন্তি ধাতু প্লাস তব্য প্ৰত্যয় চিন্তয়িতব্য ঠিক আছে চিন্তয়িতব্য বুধ ধাতু প্লাস তব্য প্ৰত্যয় বোধিতব্য ঠিক আছে ভূ ধাতু প্লাস তব্য প্ৰত্যয় ভবিতব্য জি ধাতু প্লাস তব্য প্ৰত্যয় জেতব্য শ্ৰু ধাতু
প্লাস তব্য প্রত্যয় শ্রোতব্য দৃশ ধাতু প্লাস তব্য প্রত্যয় দ্রষ্টব্য গ্রহ ধাতু গ্রহ ধাতু গ্রহ ধাতু প্লাস তব্য প্রত্যয় গ্রহীতব্য হস ধাতু প্লাস তব্য প্রত্যয় হসিতব্য পট ধাতু প্লাস তব্য প্রত্যয় পঠিতব্য ক্ষম ধাতু প্লাস তব্য প্রত্যয় ক্ষন্তব্য ক্ষন্তব্য ভোজ ধাতু প্লাস তব্য প্রত্যয় ভোক্তব্য ঠিক আছে ভোজ ধাতু প্লাস তব্য প্রত্যয় ভোক্তব্য পুঁজি ধাতু প্লাস তব্য প্রত্যয় পুঁজিতব্য পচ ধাতু প্লাস তব্য প্রত্যয় পক্তব্য ঠিক আছে আমি এনেদৰে মানে ধাতুবোৰৰ লগত ভাৱবশ্য বা কৰ্মবশ্যত এইবোৰ পদ প্ৰয়োগ কৰিব পাৰোঁ ঠিক আছে তব্য প্ৰত্যয় যুক্ত কৰি ঠিক আছে আৰু আছে বহুত শব্দ তথাপিতো আমি এইকেইটা শব্দ শিকিলোঁ ঠিক আছে এবাৰ আমি অনিয়ৰ প্ৰত্যয় যুক্ত হোৱা পদবোৰ চাই লৈছোঁ ঠিক আছে আমি এতিয়া ভাৱবশ্য আৰু কৰ্মবশ্যত অনিয়ৰ প্ৰত্যয়টো প্ৰয়োগ কৰিব লাগিলে কিদৰে যুক্ত কৰিম ঠিক আছে সেইবোৰ চাই লৈছোঁ ধাতুবোৰৰ লগত যেতিয়া অনিয়ৰ প্ৰত্যয় যুক্ত কৰিম তেতিয়া আমি ভাৱবশ্য বা কৰ্মবশ্যত প্ৰয়োগ কৰিব পাৰিম ন সেইটো চাই লৈছোঁ অনিয়ৰ প্ৰত্যয় যুক্ত কৰি অজ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় অৰ্চনীয় ঠিক আছে দৃশ ধাতু অনিয়ৰ প্ৰত্যয় দৰ্শনীয় পুজ ধাতু অনিয়ৰ প্ৰত্যয় পূজনীয় ৰম ধাতু অনিয়ৰ প্ৰত্যয় ৰমণীয় স্মৃ ধাতু অনিয়ৰ প্ৰত্যয় স্মৰণীয় গম ধাতু অনিয়ৰ প্ৰত্যয় গমনীয় চিদ ধাতু অনিয়ৰ প্ৰত্যয় ছেদনীয় ঠিক আছে শুভ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় শোভনীয় বুধ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় বোধনীয় ভোজ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় ভোজনীয় ভূ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় ভৱনীয় ঠিক আছে ক্ৰী ধাতু প্লাস অনিয়ৰ প্ৰত্যয় কৰণীয় পা ধাতু প্লাস অনিয়ৰ প্ৰত্যয় পানীয় পাল ধাতু প্লাস অনিয়ৰ প্ৰত্যয় পালনীয় ৰক্ষ ধাতু অনিয়ৰ প্ৰত্যয় ৰক্ষণীয় ৰি ধাতু প্লাস অনিয়ৰ প্ৰত্যয় হৰণীয় চি ধাতু প্লাস অনিয়ৰ প্ৰত্যয় শয়নীয় ঠিক আছে ইউজ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় ইউজনীয় ঠিক আছে চিন্তি ধাতু প্লাস অনিয়ৰ প্ৰত্যয় চিন্তনীয় শ্ৰু ধাতু প্লাস অনিয়ৰ প্ৰত্যয় শ্ৰৱণীয় ঠিক আছে পদ ধাতু হলনদাল দিয়া নাছিল পদ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় পঠনীয় ঠিক আছে গ্ৰহ ধাতু প্লাস অনিয়ৰ প্ৰত্যয় গ্ৰহণীয় আমি এতিয়া অনিয়ৰ প্ৰত্যয় যুক্ত কৰি এইকেইটা পদক ভাৱবশ্য আৰু কৰ্মবশ্যত প্ৰয়োগ কৰিব পাৰিম ঠিক আছে উচিত অৰ্থতে হওক বা আজ্ঞা অৰ্থতে হওক ন বা ভৱিষ্যত কালতে হওক আমি এইবোৰ প্ৰয়োগ কৰিব পাৰিম ঠিক আছে আমি আগলৈ চাই লৈছোঁ ঠিক আছে আমি এতিয়া কেইটামান নিয়ত প্ৰত্যয় যুক্ত হোৱা পদ চাই লৈছোঁ যিবোৰ ভাৱবাচ্য আৰু কৰ্মবশ্যত কিদৰে প্ৰয়োগ হ'ব আমি চাই লৈছোঁ ঠিক আছে আমি এতিয়া ধাতুৰ লগত নিয়ত প্ৰত্যয় যুক্ত কৰি চাই ল'ম কেইটামানৰ ক্ৰিযোগ ক্ৰী ধাতু প্লাস নিয়ত প্ৰত্যয় কাৰ্য ৰি ধাতু প্লাস নিয়ত প্ৰত্যয় হাৰ্য বজ ধাতু প্লাস নিয়ত প্ৰত্যয় বাচ্য বাচ্য ভোজ ধাতু প্লাস নিয়ত প্ৰত্যয় ভোজ্য ভিদ ধাতু প্লাস নিয়ত প্ৰত্যয় ভেদ্য পদ ধাতু প্লাস নিয়ত প্ৰত্যয় পাঠ্য শ্ৰু ধাতু প্লাস নিয়ত প্ৰত্যয় শ্ৰব্য ঠিক আছে নেক্সট ধৃ ধাতু প্লাস নিয়ত প্ৰত্যয় ধাৰ্য স্মৃ ধাতু প্লাস নিয়ত প্ৰত্যয় স্মাৰ্য त्यज ধাতু প্লাস নিয়ত প্ৰত্যয় त्यজ্য বুধ ধাতু প্লাস নিয়ত প্ৰত্যয় বৈধ্য ভক্ষ ধাতু প্লাস নিয়ত প্ৰত্যয় ভক্ষ্য হস ধাতু প্লাস নিয়ত প্ৰত্যয় হাস্য ঠিক আছে আমি কেইটামান নিয়ত প্ৰত্যয়ৰ প্ৰয়োগ চাই ল'লোঁ ধাতুৰ লগত যুক্ত কৰি যিবোৰ নেকি কৰ্মবশ্য আৰু ভাৱবশ্যত কিদৰে প্ৰয়োগ হ'ব এইটো আমি জানিলোঁ এতিয়া আমি কেইটামান ইয়ত প্ৰত্যয় মানে ধাতুৰ লগত যুক্ত কৰি চাই ল'ম যিবোৰ সেইবোৰৰনো কৰ্মবশ্য আৰু ভাৱবশ্যত কিদৰে প্ৰয়োগ হ'ব ঠিক আছে আমি সেইখিনি চাই লৈছোঁ
ছি ধাতু প্লাস ইয়ত প্রত্যয় ছেয় দা ধাতু প্লাস ইয়ত প্রত্যয় দেয় মা ধাতু প্লাস ইয়ত প্রত্যয় মেয় গম ধাতু প্লাস ইয়ত প্রত্যয় গম্য ঠিক আছে শ্রু ধাতু প্লাস ইয়ত প্রত্যয় শ্রব্য জি ধাতু প্লাস ইয়ত প্রত্যয় জেয় পা ধাতু প্লাস ইয়ত প্রত্যয় পেয় হা ধাতু প্লাস ইয়ত প্রত্যয় হেয় নম ধাতু প্লাস ইয়ত প্রত্যয় নৈম্য ভূ ধাতু প্লাস ইয়ত প্রত্যয় ভব্য নি ধাতু প্লাস ইয়ত প্রত্যয় নেয় স্থা ধাতু প্লাস ইয়ত প্রত্যয় স্থেয় চক ধাতু প্লাস ইয়ত প্রত্যয় শক্য রম ধাতু প্লাস ইয়ত প্রত্যয় ৰম্য ঠিক আছে আমি কেইটামান নিয়ত প্ৰত্যয় আৰু ইয়ত প্ৰত্যয়ৰ প্ৰয়োগ চাই ললো বুজি পাইছে এইখিনি আমি আগলৈ আগবাঢ়িছোঁ ঠিক আছে আমি এতিয়া কেইটামান কিয় প্ৰত্যয় ব্যৱহাৰ চাই লৈছোঁ কিদৰেনো তাৰ প্ৰয়োগ হয় ভ্ৰী ধাতু প্লাস কিয় প্ৰত্যয় ভৃত্য ক্ৰী ধাতু প্লাস কিয় প্ৰত্যয় কৃত্য স্তু ধাতু প্লাস কিয় প্ৰত্যয় স্তুত্য সাজ ধাতু প্লাস কিয় প্ৰত্যয় শিষ্য ইয়াতে মানে ৰিকাৰান্তৰ ধাতুকেইটাৰ মানে প্ৰয়োগটো অলপ বেলেগ ধৰণে হৈছে ন আৰু এইটো সাজ ধাতুত চাওকচোন ইয়াতে যে সাজ ধাতুটো আছে এইটোত আৰু ইকাৰ আহি গৈছে ন মানে অলপ ব্যতিক্ৰম হয় এইবোৰ মানে শব্দ অনুযায়ী বা ধাতুৰ লগত যেতিয়া যুক্ত হ'ব মানে ধাতু অনুযায়ী ইয়াত পৰিৱৰ্তন হোৱা দেখা যায় নেক্সট চাই লৈছোঁ হন ধাতু প্লাস কিয় প্ৰত্যয় হত্যা হ'ব লাগে হন ধাতু প্লাস কিয় প্ৰত্যয় হত্যা আসলতে এইটো হত্যাই হয় কিন্তু আমাৰ সংস্কৃতত হত্যা শব্দটোৰ প্ৰয়োগ নাই মানে অকল হত্যা শব্দটো লিখিব নোৱাৰোঁ যেতিয়া আমি হন ধাতুৰ লগত কিয় প্ৰত্যয় যুক্ত কৰিম এইটো স্ত্ৰীলিংগত প্ৰয়োগ হৈ গৈ মানে এইটো ৰূপ হৈ কিনে স্ত্ৰীলিংগত হয় হত্যা বুজি পাইছেনে যেতিয়া আমি হন ধাতুৰ লগত কিয় প্ৰত্যয় যুক্ত কৰিম তেতিয়া ইয়াৰ ৰূপ হয় হত্যা আৰু এইটো স্ত্ৰীলিংগত হয় হত্যা শব্দটো কিন্তু আমি অকল হত্যা শব্দটো ব্যৱহাৰ কৰিব নোৱাৰোঁ মানে সংস্কৃতত হত্যা শব্দটোৰ অকলে ব্যৱহাৰ নাই সেইকাৰণে আমি যেতিয়া প্ৰয়োগ কৰিম স্ত্ৰী হত্যা গো হত্যা ব্ৰহ্ম হত্যা ইত্যাদি শব্দত কিয় প্ৰত্যয়টো প্ৰয়োগ হয় ঠিক আছে মানে অকল আমি এইটো হত্যা শব্দটো প্ৰয়োগ কৰিব নোৱাৰোঁ সেইকাৰণে আমি ইয়াত ধৰক প্ৰয়োগটো দেখুৱাই দিছোঁ স্ত্ৰী হত্যা গো হত্যা ব্ৰহ্ম হত্যা মানে এনেকৈ প্ৰয়োগটো হয় ঠিক আছে মানে অকল হত্যা শব্দটোৰ প্ৰয়োগ নহয় কিন্তু কিয় প্ৰত্যয়টোৰ প্ৰয়োগ হৈছে হন ধাতু প্লাস কিয় প্ৰত্যয় মানে হত্যা হয় কিন্তু ইয়াতে আমি প্ৰয়োগ কৰোঁতে এনেকৈ লিখিব স্ত্ৰী হত্যা গো হত্যা এনেকৈ যুক্ত কৰি লিখিব পাৰিম অকলে লিখিব নোৱাৰোঁ ঠিক আছে আৰু আমি নেক্সট কেইটামান চাই লৈছোঁ ইয়জ ধাতু প্লাস কিয় প্ৰত্যয় ইজ্জা ইজ্জা মানে হৈছে যজ্ঞ নেক্সট হৈছে ক্ৰী ধাতু প্লাস কিয় প্ৰত্যয় কৃত্যা মানে ৰূপটো বেলেগ বেলেগ হৈ থাকে বিদ ধাতু প্লাস কিয় প্ৰত্যয় বিদ্যা চি ধাতু প্লাস কিয় প্ৰত্যয় শయ్যা ঠিক আছে মানে এইকেইটা ধাতুৰ লগত ইয়জ ধাতু ক্ৰী ধাতু বিদ ধাতু আৰু চি ধাতুৰ লগত যেতিয়া কিয় প্ৰত্যয়যুক্ত হৈছে তেতিয়া এইটো মানে ৰূপ হওঁতে স্ত্ৰীলিংগত হৈ যায় বুজিছেনে যেতিয়া ইয়জ ধাতু ক্ৰী ধাতু বিদ ধাতু আৰু চি ধাতুৰ লগত কিয় প্ৰত্যয় প্ৰয়োগ হয় তেতিয়া ৰূপ হওঁতে এইটো স্ত্ৰীলিংগত হয় ঠিক আছে মানে সেইকাৰণে ইয়জ ধাতু প্লাস কিয় প্ৰত্যয় ইজ্জা নেক্সট ক্ৰী ধাতু প্লাস কিয় প্ৰত্যয় কৃত্যা বিদ ধাতু প্লাস কিয় প্ৰত্যয় বিদ্যা চি ধাতু প্লাস কিয় প্ৰত্যয় শయ్যা হৈছে এইবোৰ স্ত্ৰীলিংগত প্ৰয়োগ হৈছে ঠিক আছে কিবা নুবুজা আছে নেকি এইখিনিত যদি আপোনালোকৰ কিবা নুবুজা আছে তেনেহ'লে মোক কমেণ্ট কৰি জনাব পাৰে আজি আমি কৃত প্ৰত্যয়ৰ বিষয়ে জানিলোঁ ন মানে কৃত প্ৰত্যয়ৰ অন্তৰ্গত 5টা প্ৰত্যয়ৰ বিষয়ে আজি আমি আলোচনা কৰিলোঁ সেইবোৰনো ভাৱবাচ্য তথা কৰ্মবাচ্যত কিদৰে প্ৰয়োগ হ'ব বা আমি সেইবোৰনো কিদৰে প্ৰয়োগ কৰিম সেই বিষয়ে আজি আমি জানিলোঁ ঠিক আছে মোৰ লগত শেষলৈ জড়িত হৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ আগলৈ মোৰ লগত এনেদৰে জড়িত হৈ থাকিব আমি নতুন নতুন বিষয়বোৰ আলোচনা কৰি গৈ থাকিম আপোনালোকৰ সহযোগিতা কামনা কৰিলোঁ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদः সৰ্বে সন্তু নিৰাময়াঃ পুনঃ মিলামः নমো নমঃ